2020 বৰ্ষৰ 30 ডিসেম্বৰত মৰঙিলৈ গৌৰৱ কহিয়াই 2021 বৰ্ষটোৰ বাবে সুখৰ বতৰা কহিয়াই আনিলে মৰঙিৰ প্ৰতিভাবান সাংবাদিক আপকু কেন্দ্ৰীয় সমিতিৰ নৱনিৰ্বাচিত মুখ্য সাংগঠনিক সম্পাদক প্ৰিয়ংদীপ কাকতিয়ে। কাজিৰঙা নিউজ নেটৱৰ্কে প্ৰতিবছৰে সাংবাদিক সাহিত্য সংস্কৃতি আৰু শৈক্ষিক দিশত বিশেষ বঁটা প্ৰদান কৰি আহিছে। 2020 বৰ্ষৰ গোলাঘাট জিলা ভিত্তিত শ্ৰেষ্ঠ সাংবাদিকতা বঁটা মৰঙিৰ তেলগৰমৰ তথা অসমীয়া খবৰ কাকতৰ নুমলীগড়ৰ বিশেষ সংবাদদাতা প্ৰিয়ংদীপ কাকতিক শ্ৰেষ্ঠ সাংবাদিকতা বঁটাৰ বাবে নিৰ্বাচিত হোৱাত গোলাঘাট জিলাৰ লগতে মৰঙিৰ ৰাইজে আনন্দ প্ৰকাশ কৰিছে। হয়, আচলতে মানুহৰ বাবে, সমাজখনৰ বাবে কিবা এটা কৰাৰ সংকল্প লৈ আজিৰ পৰা প্ৰায় 25 বছৰৰ আগতেই আমি এই সাংবাদিকতাৰ যাত্ৰাপথত নামিছিলোঁ। আৰু এই সাংবাদিকতাৰ সময়ছোৱাত আমি কলমটোকে সাৰথি কৰি লৈ সমাজখনৰ নিশ্চয়জনৰ কাৰণে, বঞ্চিত, শোষিত, অৱহেলিত শ্ৰেণীৰ মানুহৰ কল্যাণৰ কাৰণে আমি সাংবাদিক সতীৰ্থসকলৰ সৈতে সংবাদ সেৱা আগবঢ়াই গৈছিলোঁ। এই বিগত সময়ছোৱাত সমাজখনৰ সৰ্বস্তৰৰ মংগলৰ কাৰণে আমি সাংবাদিকতাক গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভৰ মৰ্যাদা অক্ষুণ্ণ ৰাখি আমি কাম কৰি যোৱাৰ প্ৰয়াস কৰিছিলোঁ। আৰু এই যাত্ৰাপথত আমি কৰি যোৱা কামৰ স্বীকৃতিস্বৰূপে শেহতীয়াকৈ কাজিৰঙা নিউজ নেটৱৰ্কে কাজিৰঙা বঁটাৰে আমাক উৎসাহিত কৰিলে। এই শ্ৰেষ্ঠ সাংবাদিকতাৰ বঁটাই আচলতে অনাগত সময়ছোৱাত আমি সমাজখনৰ ক্ষেত্ৰত দায়বদ্ধতাৰে কাম কৰি যাবৰ কাৰণে আমাক নিশ্চিতভাৱে প্ৰেৰণা যোগালে। নুমলীগড়ৰ পৰা জানমণি দত্তৰ ৰিপৰ্ট, দৈনিক টাইম্ছ।